মই এইটো বৃহস্পতিবাৰে কৰিছিলোঁ মৰাণত চিনেমা হলৰ ওপৰত। মনৰ চিন্তাধাৰাটো বহুত আগৰ পৰাই আছিলে, কিন্তু এই বস্তুটো সম্ভৱ হ'ল সেই কিবা এটা মোৰ মানে কৰাত। এই বৃহস্পতিবাৰে মই ফাইনেলি ডিচাইড লোৱাৰ পিছত এই বস্তুটো যথেষ্ট ভাল পাওঁ। তাহাঁতৰ কামত মই বহুত সুখী, আৰু আমাৰ যি দিৰৈ বাগানত বহুতখিনি উন্নয়নৰ কাম কৰিছোঁ, দিৰৈ বাগানে নহয় বহুতবিলাকক উন্নয়নৰ কাম কৰি গৈছে, সেইবাবে মই বহুত ভাল পাওঁ। অন্তৰত আছে মোৰ দেখাবৰ কাৰণে এইবোৰ ছবি বহুতখিনি কয়, কিন্তু মই এই বস্তুটো দেখাবৰ কাৰণে লোৱা নাই। মই বস্তুটো লৈছোঁ মোৰ নিজৰ এইকাৰণে। মন্ত্ৰী গম পায়, মন্ত্ৰী কালি পোষ্ট নিজৰ ফেচবুক পেজত পোষ্ট কৰিছে বস্তুটো। মোৰ লগত যোগাযোগ হোৱা নাই, কিন্তু মই মন্ত্ৰী মহোদয়ৰ ফেচবুক পেজত চালোঁ, তাৰপিছত মোক খুব আনন্দিত হেৰি প্ৰকাশ কৰিছে। মই জলত লেংগৰী মণ্ডল চাহ মৰ্চাৰ মিডিয়া চেলত আছোঁ। এতিয়া মানুহজনী মোৰ বাগানত চাব কৰে, বমা মানুহজনী মই থাকোঁ, মই কৰ্মৰত বাগানত আমাৰ ব্যৱসায় হয়। আমাৰ মন্ত্ৰী মহোদয় যিটো তেখেতৰ কাম কাজ লৈ পেলাই চবেই আমাৰ দিৰৈ বাগানৰ চবেই তেখেতক ভাল পায় আৰু তেখেতৰ প্ৰতি আকৃষ্ট হৈ তেখেতে বুকুত নিৰ্মল বৰা যিটো চিহ্ন অংকন কৰিছে ল'ৰাটো তেখেতক চাইহে আমি উপলব্ধি কৰিব পাৰিছোঁ যে তেখেতৰ প্ৰতি মৰম চেনেহটো কেনেকুৱা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।